প্ৰথমভাৱে প্ৰাণ ৰক্ষা পৰিছিল চি ডবলে বিৰোধী আন্দোলনত গুলীবিদ্ধ সানিদুল ইছলামৰ। হাতীগাঁৱৰ ছেণ্ট ষ্টেফৰ্ড শ্বহীদ হোৱা স্থানৰ সমীপতেই গুলীবিদ্ধ হৈছিল সানিদুল ইছলাম। 12 ডিচেম্বৰত প্ৰতিবাদকাৰীৰ ওপৰত চলা আৰক্ষীৰ নিৰ্বিচাৰ গুলীচালনাত আহত হৈছিল সানিদুল ইছলাম নামৰ এই 10ম শ্ৰেণীৰ ছাত্ৰজন। কিন্তু ক'ত কেনেকৈ গুলীবিদ্ধ হৈছিল সানিদুল জানিবলৈ দিলে সানিদুলৰ মোমায়েকে। এতিয়া আমি ঘৰৰ পৰা খবৰ নিছোঁ ৰাতি 12টা বজাত 12 তাৰিখত। খবৰটো শুনি আমি গুৱাহাটী জি এম চি এইচত মেডিকেলত আমি আহিলোঁ। আহি পেলাই চালোঁ যে তাৰ মূৰত 2টামান গুলী লাগিছে। তাতে অলপ মেডিকেলতে ট্ৰিটমেণ্ট হৈ আছিল। যোৱা 20 ডিচেম্বৰত আমাক ৰাছিয়াৰ পৰা ডাইৰেক্ট ৰিলিজ দিছে। হাতীগাঁৱৰ কোন ঠাইত হৈছিলে? হাতীগাঁও হাইস্কুল পথত, হাইস্কুল। সেই স্থানতে শ্বহীদ হৈছে ছেণ্ট ষ্টেফৰ্ড। হয় হয়, ওচৰতে আছিল, একেলগে আছিল। একেলগে আছিল। তাৰপাছত সানিদুলক কোনে চিকিৎসালয়লৈ নিলে এই বিষয়ে গম পাই? এতিয়া চিকিৎসা কোনে লৈছে সেইটো মই লাষ্টত গম পাইছোঁ, লগে লগে গম পোৱা নাই। সানিদুল মানে আমাৰ য'ত আছিলে ল'ৰাটো, তাৰ সেই ল'ৰাটোৱে তাক মেডিকেলত লৈ গৈছিল। এতিয়াও অস্থিৰ কিশোৰজনৰ স্বাস্থ্যৰ অৱস্থা। পুলিচৰ গুলীয়ে সানিদুলৰ মূৰত আঘাত কৰিছিল। গুলীৰ আঘাতত ভাঙি গৈছিল মূৰৰ ওপৰভাগৰ হাড়। গুলীবিদ্ধ হোৱাৰ পাছতেই তেওঁক ভৰ্তি কৰোৱা হৈছিল জি এম চি এইচত। ঘটনাৰ এমাহ পাৰ হ'ল। এতিয়াও সম্পূৰ্ণ অস্থিৰ সানিদুলৰ শৰীৰ আৰু মনৰ স্থিতি। চেতনাহীন হৈয়ে আছে কিশোৰজনৰ বাওঁহাতখন। কিন্তু জি এম চি এইচৰ চিকিৎসকে প্ৰয়োজনীয় চিকিৎসা নকৰাকৈয়ে সানিদুলক ঘৰলৈ যাবলৈ দিয়াৰ অভিযোগ কৰিছে পৰিয়ালে। চিকিৎসা তাতে চলি আছিলে 12 তাৰিখৰ পৰা 20 তাৰিখলৈকে। তাৰপিছত 20 ডিচেম্বৰ, তাৰপিছত ইয়াতো আকৌ চেকআপত মাতিছিলে আমাক। আমি আহিছিলোঁ, যাবলৈ দিয়া হৈছিলে আমাক ঘৰত, সুস্থ বুলি কৈছিলে। ইয়াতে আকৌ 26 তাৰিখে আমাক মাতিছিলে। আমি 26 তাৰিখতো আহিছিলোঁ। আহি পেলাই ইয়াতে গুৱাহাটীত আমি ভাড়াঘৰত ৰাখি তাত ট্ৰিটমেণ্টটো চলাই আছোঁ। এতিয়া তাৰ সংকটজনক অৱস্থা, তাৰ অৱস্থাটো ইমান ভাল নহয়। এটা ছাইড তাৰ পেৰালাইচিছ হৈ গৈছে আৰু মূৰতো তাৰমানে সি কয় যে মূৰতো আমাৰ বহুত বিষায়। সেইটো আমি কৈছিলোঁ যে আপোনালোকে এতিয়া যে আই চি ইউৰ পৰা ডাইৰেক্ট ৰিলিজ দিলে, ৰোগীটো আমাৰ পেচেণ্টটো তেনেকুৱা হোৱা নাই ভাল, কয় নহয় ইহঁতে ভাল হৈ গৈছে। দিশহাৰা হৈ পৰিছে দিন হাজিৰা কৰি পৰিয়াল চলোৱা সানিদুলৰ পিতৃ মাতৃ। হাতীগাঁৱৰ এটা ভাড়াঘৰত থাকি চিকিৎসা কৰিবলগীয়া হৈছে সানিদুলৰ। 17 জানুৱাৰীত উন্নত চিকিৎসাৰ বাবে সানিদুলক লৈ যোৱা হ'ব কলকাতালৈ। প্ৰয়োজন হ'ব যথেষ্ট ধনৰ। কিন্তু আৰ্থিক দিনতাই এতিয়া চিন্তিত কৰিছে দিন হাজিৰা কৰি পেটে ভাতে খাই থকা পৰিয়ালটোক। সেয়ে আত্মীয় বিচাৰিছে চৰকাৰ তথা স্থানীয় বিধায়কৰ সহায়। চাওক, মই সেইটোৱে ক'ব বিচাৰিছোঁ যে আমি চৰকাৰ তৰফক আমি জনাই ক'ব বিচাৰিছোঁ যে তেওঁ সানিদুল ইছলামক উন্নত চিকিৎসাৰ কাৰণে তেওঁলোকে পদক্ষেপ লওক, আৰু লগতে আমাৰ স্থানীয় বিধায়ক শুকুৰ আলী আহমেদ, তেওঁ চৰকাৰৰ তৰফৰ লগত কিবা এটা যোগাযোগ কৰি তেওঁ উন্নত চিকিৎসাৰ কাৰণে এইটো পদক্ষেপটো তেওঁলোকে ল'ব লাগে। মোৰ এইখিনিয়ে কথা। ইপিনে বৃহস্পতিবাৰে সানিদুলৰ স্বাস্থ্যৰ বুজ ল'বলৈ উপস্থিত হ'ল অসম বিধানসভাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। শইকীয়াই পৰিয়ালটোক কিছু আৰ্থিক সহায় আগবঢ়োৱাৰ লগতে প্ৰয়োজনীয় চিকিৎসাৰ বাবে চৰকাৰক দাবী জনাব বুলিও জানিবলৈ দিয়ে। দেখা পালোঁ তেওঁৰ যিমান ট্ৰিটমেণ্ট হ'ব লাগিছিল সেইখিনি মই পোৱা নাই বুলি অনুভৱ কৰিছোঁ। তেওঁৰ এখন হাত অকামিলা বুলি কৈছে। তেওঁ কিবা কথা সুধিলে লগে লগে তেওঁ উত্তৰ দিব নোৱাৰে। তেওঁৰ এতিয়াও মানে অলসভাৱ এটা আছে, ৰেছপন্সটো কম হৈছে। তেওঁৰ পৰিয়ালৰ লোকে কোৱা মতে মূৰত গুলী লাগিছিল, গুলীয়ে কিছু মূৰৰ কিবা ভাঙিছে আৰু ওলাই গৈছে। অপাৰেশ্যন কৰিছে গুৱাহাটী মেডিকেল কলেজত, তাৰপিছত তেওঁক ডিচাৰ্জ কৰি দিছে। এতিয়া মই ভাবোঁ তেওঁ আৰু উন্নত চিকিৎসা পাব লাগে, চৰকাৰীভাৱে তেওঁক আৰু সহায় কৰিব লাগে, যিহেতু তেওঁ এটা ভৱিষ্যত আছে, এটা ছাত্ৰ হয়, ক্লাছ 10ত পঢ়ি থকা ল'ৰা। সেইকাৰণে তেওঁক যাতে তেওঁ সুস্থ হ'ব পাৰে, চৰকাৰী সাহায্য দি তেওঁক ভাল চিকিৎসা কৰাব লাগে। আৰু মই অসম চৰকাৰৰ লগত যোগাযোগ কৰিম যাতে তেওঁক যিখিনি দিব পৰা হয় চিকিৎসা সেইখিনি দিব পৰা হয়। সানিদুলক প্ৰয়োজন আছে অসমবাসী ৰাইজৰ অলপ মৰমৰ। ইচ্ছুক লোকে সানিদুলৰ মাতৃ মাজেদা বেগমৰ নামত থকা ভাৰতীয় ষ্টেট বেংকৰ একাউণ্ট নাম্বাৰ 3594100607 IFSC SBIN 00117 93ৰ জৰিয়তে
সানিডুলৰ চিকিৎসাৰ বাবে আৰ্থিক সাহায্য আগবঢ়াব পাৰে। ইয়াৰ উপৰিও সানিডুলৰ পৰিয়ালৰ সৈতে 8723955512 নম্বৰত যোগাযোগ কৰিব পাৰে। গৌৰাংগ মাধৱ শইকীয়াৰ সহযোগত অনিৰ্বাণ পাঠকৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।